সাংবাদিক বন্ধুসকল, ইতিমধ্যে আপোনালোকে গমেই পাইছে যে কোকৰাঝাৰ লোকসভা সমষ্টিৰ গণৰক্ষা পাৰ্টিৰ আৰু অপৰক্ষা সমিতিৰ সমৰ্থিত কেণ্ডিডেট হৈছে আমাৰ ইঞ্জিনিয়াৰ বিনীতা ডেকা। তেওঁ টৰ্চ লাইটৰ ছবিয়ে থাকিব। তেওঁ আৰু 5 নম্বৰ যিটো মেবিয়াম 5 নম্বৰ বুটামত তেওঁৰ মানে টৰ্চ লাইটো থাকিব। মই আপোনালোকৰ জৰিয়তে কোকৰাঝাৰৰ সমূহ আমাৰ শুভাংকী সমৰ্থক গোটা ৰাইজক আজিৰ এই দিনটো এটা কথাই ক'ব বিচাৰিছোঁ যে নৱশয়নাক যি অন্যায়ভাৱে নমিনেশ্যন কেঞ্চেল কৰা হ'ল তাৰ দুখত আপোনালোকে দুখী হৈছে, আমাক যথেষ্ট সমবেদনা জনাইছে, তাৰ কাৰণে আমি আপোনালোকক কৃতজ্ঞতা ধন্যবাদ জনাইছোঁ। কিন্তু এইখন এখন যুদ্ধ, এখন ৰাজনৈতিক যুঁজ। যুদ্ধত কেতিয়াও আমি সঘবা কৰি বা শকত ভাগি পৰি কেনে শুই বহি থকা কোনো কথা নাই। এতিয়াৰ পৰাই আপোনালোকে এই যুঁজ জিকাৰ কাৰণে যিখিনি কৰণীয় দৰকাৰ আছে কৰক। নৱশৰণীয়া আপোনালোকৰ লগত আছিল, আছে, ভৱিষ্যতে থাকিব। হয়, আমাৰ মাজেৰে 2-4 কোনোবা হয়তো বিৰোধী শিবিৰত যাই কেনে লগ লাগিব পাৰে, তেওঁলোকৰ নিজস্ব কিছুমান স্বাৰ্থ আছে, নিজকে নৱশৰণীয়া কোনো ব্যক্তিগত স্বাৰ্থ নাই। আমিও ব্যক্তিগত কাৰণত বুজাবুজি কৰিব পাৰিলোহেঁতেন, কিন্তু আমি যোৱা বিগত 10 বছৰ কৰা নাই আৰু এতিয়াও আমি 50 বছৰ নকৰোঁ। আমি কোকৰাঝাৰ ৰাইজৰ ওচৰত তেওঁলোকৰ বেয়া দিনত আমি খাৰা হৈছিলোঁ, আজিও হৈ আছো, কালিও হৈ থাকিম। যোৱাকালি স্কুটিনিত অলৰেডি গুজৰাটৰ চুৰটত এজন কেন্দ্ৰীয় জিকি গৈছে, তাত 8 জন কেন্দ্ৰীয় আছিলে। কংগ্ৰেছৰ কেন্দ্ৰীয়টোৰ যিজন প্ৰপ'জাৰ, তেওঁলোকে যাই ৰিটাৰ্ণিং অফিচাৰক কলে যে আচলতে মোৰ চিগনেচাৰ নহয়, এইটো বেলেগৰ চিগনেচাৰ। আৰু ৰিটাৰ্ণিং অফিচাৰে একো পৰীক্ষা নকৰাকে ডাইৰেক্টলি তেওঁক নমিনেশ্যন কেঞ্চেল কৰিছে। আৰু যি 6 জন এডিশ্যনেল নিৰ্দলীয় কেণ্ডিডেট আছিল তেওঁলোকে উঠাই লৈছে। আৰু প্ৰথম লোকসভাৰ নিৰ্বাচনৰ প্ৰথম MP হিচাপে যোৱাকালি চুৰটৰ এজনে MP হিচাপে তেওঁ ইতিমধ্যে চাৰ্টিফিকেট পাই গ'ল। আৰু একে প্লেনিং কিন্তু কোকৰাঝাৰত আছিল, একে প্লেনিং কোকৰাঝাৰত আছিল। যদি নৱশয়নাক বন্ধ কৰিব পৰা যায় তেতিয়াহ'লে বাকী নিৰ্দলীয়বিলাকে এনেও জানে তেওঁলোকে বেছি প্ৰেচাৰত উঠাই ল'ব পাৰে। কংগ্ৰেছৰ কেন্দ্ৰীয়টো আছে, নামমাত্ৰ আছে, TMCৰ নামমাত্ৰ আছে, তেওঁলোকে উঠাই লওঁতে বেছি সময় নালাগে। কিন্তু আমাৰ বিনীতা ডেকা, ঘনশ্যাম দাস থকাৰ কাৰণে এই নাটকখন কোকৰাঝাৰ হোৱাটো সম্ভৱ নহ'ল। কাৰণ আমাৰ মূল প্ৰতিদ্বন্দ্বী হ'ল নাঙল আৰু ট্ৰেক্টৰ। আৰু নাঙল আৰু ট্ৰেক্টৰ আপোনালোকে জানে যে নাঙল ট্ৰেক্টৰ পদুম তেওঁলোকে এছেম্বলিত একেলগে থাকে, তেওঁলোকে একেলগে উঠে, একেলগে খায়, একেলগে শুই, একেলগে সিদ্ধান্ত লয়, একেলগে আইনত তেওঁলোকে ভোট দিয়ে। একমাত্ৰ GSPৰ কাৰণে হয়তো কোকৰাঝাৰত এইটো ৰিপিট নহ'ল। আৰু এই প্লেনিং হয়তো বহুদিন আগৰে, যাৰ কাৰণে আমাৰ সম্পূৰ্ণ আমাৰ কথা আছিল যে ৰিটাৰ্ণিং অফিচাৰে চাৰ্টিফিকেটখন হয়নে নহয় চাব লাগে। নলবাৰীৰ DC ৰিপৰ্ট মতে এইখন হয়, ট্ৰাইবেল সংঘই ইছ্যু কৰাটো হয়, কাউণ্টাৰ চাইন দিয়াটো হয়। তেওঁলোকে মাত্ৰ এটা ফল ধৰিছে, কিন্তু ফল যে তাত হেনো বৰটো কাটি ধাবাটো দিয়া আছে। আপোনালোকে যদি চাই চাৰ্টিফিকেটখন, সেই একেজন মানুহে লিখিছে, একেজন মানুহে কাটিছে। আৰু তাত কিন্তু তেওঁলোকৰ ডেপুটি কমিশ্যনৰ চিগনেচাৰ আছে। সেই সময়ত আমি 16-17 বিষয়ে ল'ৰা আছিলোঁ, আমি আইনৰ বিষয়ে নাজানো। তাত যদি ইনিচিয়েল লাগিছিল, সেই কৰ্তব্য, সেই দায়িত্বটো আছিল DC জনৰ। তেওঁলোকে চাইছিল, তেওঁলোকে কেলে সেই নকৰিলে, তাত কিন্তু বেলেগ একো নাই। 2 নম্বৰ ঠাই সম্পূৰ্ণ যিটো কেছ, সেইটোলৈ একো কেছ হোৱা নাই। কেছ হৈছে 2011 চনৰ যিটো চাৰ্টিফিকেট সেইটোলৈ। বাকীবিলাকৰ আপোনালোকে দেখিছে যে যদি আপোনালোকে সোধে, তেওঁলোকে কেৱল চাৰ্টিফিকেট চাইছে, DC-এ কৈছে এইখন চাৰ্টিফিকেট অকে হয় না নহয়, যেনে তেনে নহয় বোলে হয়। কোনোবাই কৈছে শৰণীয়া, কোনোবা দাস ডেকা, কোনোবাই কিবা কিবি কছাৰী কিবা কিবি, তেওঁলোকে কৈছে এইটো ইলেকশ্যন হৈ যাব পিটিশ্যনত। তেওঁলোকে নৱশৰণীয়া কেছটো একচেপ্ট কৰি পিটিশ্যনত পঠাব পাৰিলেহেঁতেন একমাত্ৰ আমি BDC-ৰ এই লাখ লাখ ৰাইজৰ ওচৰত তেওঁলোকৰ ভূমি অধিকাৰ, তেওঁলোকৰ ৰাজনৈতিক অধিকাৰ, তেওঁলোকৰ ভাষিক অধিকাৰ, সাংস্কৃতিক অধিকাৰ, তেওঁলোকৰ জনজাতিকৰণৰ অধিকাৰ, তেওঁলোকৰ মানে বিভিন্ন কাম কাজ পোৱাৰ অধিকাৰ, চাকৰি পোৱাৰ অধিকাৰ, সেইখিনিত নৱশৰণীয়া ইমান দিনে মাত মাতি থকাৰ কাৰণে খাৰা হৈ থকাৰ কাৰণে তেওঁলোকে এইটো কৰিব নিদিলে, অৰ্থাৎ নৱশৰণীয়া খেলিব নিদিলে।